Hey guys, good evening. Aru, welcome back to my YouTube channel. Dom khodor ke video tu aru mau koi lusa. Aru, amar khodor ezan nudun khodor sah le ya. Dom halor ezan amar logo da thake aru. Printing tu khomoy te. Okay, dia kon man bilai tau? Aru, ami jabari loisu etia. Mau eta kam ase bohot besi joruri gori ke photo photo ulai meli. Dom khodor ke jabari ulai su kam tu babe. Tu apnar video tu koi dekhai. কারণ গাড়ি লুয়া দিনাখন মানে ভিডিওতে নেকি কোৱা নহল গদিকে আজি আপোনালোক সকলোখিনি দেখাই দিছি কেনে পালে জনাব কিন্তু তো মই এটা ইমার্জেন্সি কাম আছে মানে মোৰ আধাৰ কাৰ্ডৰ কাম এনেকুৱা ধৰণৰ হেতু কাৰণে কামখিনি বুলি পটককে কৈ আহোগে এতিয়া যেহেতুকে জব সব গ্ৰেভি উলাই আছে সেইখিনি এপ্লাই কৰিব লাগিব গদিকে পটককে আহিলোগে আৰু আগতে দেখা চিন্তা হয় অকণমান বাইকে চাইকে নিবলৈ তো এতিয়া তেনেকৈ অকণমান চিন্তাটো কমিছে পটককৈ গৈ আহোগে দিনে পোহৰে আৰু আমাৰ এখেত ইমান এক্সপাৰ্ট হোৱাগে নাই সেইবাবে দিনে পোহৰে আহিব লাগিব তো গৈ দিওঁ ছিট বেল্ট মাৰি ল'লে একদম পূৰা তেনেকৈ নহ'লে দেখাই মানে দিগদাৰ কৰি থাকে নহয় বাপেকক অকণ গৈ লওঁ একদম গৰমো উঠিছে যদিও ঠাণ্ডা বতৰ তথাপি গৰম সকলো ওলালো আৰু এটা সদস্য বাহিলে আৰু এটা লৰা যাব বেলেগকে পটককে আহিলে বোলে মই যাওঁ তো ওলাই ল'লে আজি আমাৰ পোৱালিও একদম বৰ মনে মনে আছো এই যে বেলি অস্ত যোৱাৰ সময়খিনি মোৰ যে বহুত বেছি প্ৰিয় হয় আপোনালোকে জানেনে আৰু আপোনালোকৰ হয়তো চাগে বহুত প্ৰিয় কাৰণ প্ৰকৃতিৰ এই মনোমোহা দৃশ্যবোৰ সকলোৰে প্ৰিয় হয় সেয়া নিশ্চিত আৰু এই যে হালধীয়া বৰ্ণৰ হৈ যায় সেয়াও খুব বেছি মোৰ ভাল লাগে গতিকে আপোনালোককো ভিডিঅ' যোগেদি অকণমান দেখাই থ'লোঁ এবাৰ তেল ডিপুত সোমাই তেলো লৈ ল'লোঁ মানে গাড়ীখনটো চলিবলৈ তেলৰ প্ৰয়োজন হ'বই আৰু এইবাৰ চাওক মোক দেহাই কেনেদৰে ভুজিয়া খুৱাই আছে কাৰণ আমি বাটতে ভুজিয়া লৈছিলোঁ অকণমান ঘৰত চাহ তাহ সেনেকৈ খাবৰ বাবে তাক অকণমান সেই গাড়ীতে দি দিছিলোঁ ভোক লাগিছে বুলি ভাবি পেলাইনি ভুজিয়া দিয়াটো বৰ ভাল নহয় তথাপিও তাক তেতিয়া দিব পৰা একো নাছিল কাৰণে সেয়াই দি দিছিলোঁ কিন্তু সি নিজে খোৱাতকৈ মোকহে বেছিকৈ খোৱালে হ্যাঁ অকণমানি অকণমানি হাতখনে যেনেদৰে লৈ মেলি খুৱাই থাকে বা নিজেও খাই থাকে সেইখিনি চাই বহুত বেছি ভাল লাগে এতিয়া আপোনালোককো দেখাই দিলোঁ গাইজ এতিয়া ঘৰ আহি পাই গ'লোহি আৰু এতিয়া ইহঁতেও হ'ল পোৱালি দুটা আৰু মিনা আৰু তাক আছোঁ হোটেলত সেয়া এইবোৰ কিনিছিলোঁ আৰু দেখুৱা নহ'ল সেইবিলাক কিন্তু দেখাই দিম তো মানে চাহখন খাইছোঁ এতিয়া আৰু আজি ভিডিঅ'তে এনেকৈ আমনি মাৰিলোঁ এনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু গাড়ী অনান্য দেখুৱাবলৈ সময় নহ'ল কাৰণ গোটেইখিনি কাম ময়ে চম্ভালিবলগীয়া হৈছে গোটেইখিনি আদৰা মেলাটো ভিডিঅ' কৰি দিয়া তেনেকৈ মানুহ ইমান নাছিলে আৰু ইমান মনত নাহিলে আৰু ভিডিঅ' যে কৰিব লাগে সেইটো কাৰণে আজিয়ে দেখাই দিলোঁ আৰু আপোনালোককো দেখুৱালোঁ ক'ত গ'লোঁ কি কথা সেয়ে যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল পাইছোঁ বাই বাই